ওয়েলকাম ফ্রেন্ডস, আপনাদের স্বাগত। আজকে আমি এখন রেডি হয়ে গেছি স্কুলে যাওয়ার জন্য। স্কুলে গিয়ে দেখাবো কি হয় না হয়। আমার সঙ্গে থাকুন, দেখতে ¿Qué pasa?
লৰা ছোৱালী হতে ইয়াতে ব্লক ৰখা আছে ক্লাছ টিচাৰে ইয়াতে ব্লকবোৰ ৰাখিছে লৰা ছোৱালী হতে ধুনিয়াকৈ ইয়াৰ পৰা লেটাৰ্ছবোৰ বিচাৰি বিচাৰি এই হোৱাইট বৰ্ডত ধুনিয়াকৈ লিখিছে ইয়াৰ পৰা জেডলৈকে কাৰেক্টলি লিখিব পাৰিছে খুব ধুনিয়াকৈ লিখিছে